Namaskar, more YouTube channel le apnalu sokoluke swagatam janaisu. Aji loi aisu mor eta notun video jot moi apnalukok dekho mor kisuma dupatta collection. Asolote kotha tu enuka dhoronor moi mor nijor kapur por thik kori asilu tetia mor sokot pore mor dupatta kinile. Ar tetia moi bhabilu je eta video bonasun mor collection mor dekho apnalukok kenuka pai. Pars kini bhal pai, jota kini bhal pai, khari kini bhal pai. Thik tene dore ma dupatta kini bhal pao, dupatta collection kori bhal pao. Thik khe bhabilo apnalok dekhuwa mo collection bur. Tetia hole kotha pati deri nokoru, sa hok mor dupatta collection. Prothomote dekhuwa mo ei loi thoka mor dupatta khon, ekhon dupatta. Ekhon thik dupatta nohoy, manipuri hokole loi je sador hoy. Teolike alop belek style loi je alop dupatta dhoroneke loi, hekani ekhon suti mor karone. এখন ছুটি হেকানে মই কি করিলো এখন মই দুপাট্টা হিসাবে ব্যৱহাৰ কৰো এখন যেহেতু মই সাদৰ হিসাবে লব নোৱাৰো বহুত ছুটি এখন মই দুপাট্টা হিসাবে ব্যৱহাৰ কৰো দুনিয়া কাম কৰা আছে নেটৰ হয় ভাল লাগিছে দেখাবলৈছো আপোনালোকক এখন দুনিয়া ব্লু কালৰ দুপাট্টা যত দুনিয়া হোটাৰে কাম কৰা আছে গুটে দুপাট্টাখনত এখন আমাৰ বাহত ফুৰিবলৈ গৈছিল চণ্ডীগড় তাৰ পৰা লৈ আহিছিলে আৰু এখন মই সেম কালৰ patella pant aro white color short kurta logot pinisilu birat dhuniya dekhay dupatta khon patal hoy kintu hutar kam khini kane komon godhur lage kintu birat dhuniya color tu kenu koise na janu kintu yellow birat dhuniya ekhon dupatta dekhisene birat dhuniya ekhon ami joypur phuribole goisilu tar pora kini anisilu joypur phuribo joar sense rupe birat dhuniya dekhisene mor e light green color কোটা লগত কৈছে ইয়াত সকলো ধৰণৰ লগতে যাব গ্রিন ইয়েলো হোৱাইট আৰু এনে গঠনৰ দুপাট্টাবোৰ ভাল লাগে সক কোটা সুত লগতে আমি এটো পিনিব পাৰো ধুনিয়া দেখায় রেড হক গ্রিন হক ব্ল্যাক হক বহুত ধুনিয়া দেখায় আৰু এইখন মই বেছি কৈ ব্ল্যাক কালৰ কোটা সুত লগত বেছি ব্যৱহাৰ কৰিছিলোঁ আৰু ইয়াত ভাল লাগে এই তিনিখন মোৰ হাজবেণ্ড দিল্লীলে ফুৰিব গৈছিল তাৰ পৰা লৈ আহিছিলে এইখন চাওক বিৰাট ধুনীয়া ডাট হয় ধুনীয়া কালাৰ একেবাৰে অৰেঞ্জো নহয় এটা লাইট ধুনীয়া অৰেঞ্জ এটা আছে বিৰাট ধুনীয়া দুপাট্টাখন অকণমান ডাট হয় এনেকৈ ওৱান চাইডত ল'বলৈ ভাল হয় ধুনীয়া হয় ষ্টাইলিছ দেখাব কিন্তু এনেদৰে ল'বলৈ অকণমান প্ৰব্লেম পাব পাৰে ডাঠ যে সেইবাবে ওৱান চাইডত ল'বলৈ ধুনীয়া হয় এতিয়া দেখুৱাম আপোনালোকক এইখন ব্লু কালাৰ দুপাট্টাখন ধুনীয়া কাম কৰা আছে ধুনীয়া বহুত ধুনীয়া আৰু এইখন দুপাট্টা মই বিশেষকৈ ডাৰ্ক ব্লু কালাৰ কুৰ্তা চুটৰ লগত মই ব্যৱহাৰ কৰিছিলোঁ দুপাট্টাখন অকণমান ঠেক হয় কিন্তু দীঘলটো ঠিকে আছে যথেষ্ট আছে কিন্তু অলপ ঠেক হয় এতিয়া আপোনালোকক দেখুৱাম মোৰ সকলোতকৈ প্ৰিয় দুপাট্টাখন এইখন সকলোতকৈ প্ৰিয় মানে দুপাট্টাখন ধুনীয়া তাতে ৰেড কালাৰ আৰু মোৰ ৰেড কালাৰটো বহুত প্ৰিয় চাৰ দুপাট্টা কেন ধুনীয়া চাওক আৰু মই ভাবোঁ সকলোৰে লগত একো একোখন মানে ছিংগল ধুনীয়া দুপাট্টা থাকিব লাগে দুপাট্টা থাকিব লাগে বুলি মই এইটো কাৰণেই কৈছোঁ যাতে আমি সদায় পিন্ধি থকা কুৰ্তা চুটকেইটাকে আমি সাল সলনি কৰি পিন্ধিব পাৰোঁ ওৱান কালাৰ কুৰ্তা যদি আছে ব্লেক ৰেড য়েল্ল' অৰেঞ্জ যিকোনো তাত আমি এনেকুৱা ধৰণৰ ধুনীয়া কাম কৰা দুপাট্টা ল'ব পাৰোঁ আমাৰ লুকটো চেঞ্জ কৰি দিয়ে আৰু এইবোৰ ৰাফ ইউজৰ কাৰণেও ধুনীয়া হ'ব আপুনি পাৰ্টি বাৰ্থডে পাৰ্টি এটা খাব গৈছে তেতিয়াও ধুনীয়াকৈ পিন্ধি যাব পাৰিব বিৰাট ধুনীয়া দেখায় গৰ্জিয়াছ দেখায় বেছি দুপাট্টা নাই আৰু অকল দুখন আছে দেখুৱাই লওঁ অলপ সোনকালে এইখন এইখন মই লৈছিলোঁ এটা ভিডিঅ'ত মই ব্লেক কালাৰ কুৰ্তা চুটৰ লগত আৰু মই এইখন দুপাট্টা বেছিকৈ মই সেই ব্লেক কালাৰ লগতেই মই লৈ পাইছোঁ বিৰাট ধুনীয়া চাওক চিল্কৰ হয় চিল্কৰ বহুত ভাগ ভাগ থাকে নহয় তাৰে এটা ভাগ হয় এতিয়া লাষ্ট দুপাট্টাখন দেখুৱাওঁ এইখন এইখন একেবাৰে মোৰ নতুন হয়
এবাৰো মই ব্যৱহাৰ কৰা নাই এখন মোৰ বয়ে মোৰ বাৰ্থডেত দিছিল এইখনো চিল্কে হয় এতিয়া কি চিল্ক মই সেইটো ক'ব পৰা নাই কি ধুনীয়া চাওক আৰু ইয়াত গোটেই দুপাত্তাখনতে ছোৱালী এজনী ধুনীয়াকৈ ফুলনি দেখিছেনে ধৰিব পাৰিছেনে ধুনীয়া চাওক মানে বহুত বহুত ভাল লাগিছে মই এখন কেতিয়াবা ল'ম দেখা পাব আপোনালোকে ইয়াত দেখিলে মোৰ দুপাত্তাৰ কালেকশ্যন কেনেকুৱা পালে চাই ভাল লাগিলেনে আশা কৰোঁ আপোনালোকে ভাল পাইছে ভিডিঅ'টি চাই আৰু সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যিসকলে ইমানবোৰ মৰম দি আছে তেওঁলোকলৈ বহুত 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 ধন্যবাদ এনেদৰে আগলৈও আৰু মৰম দি থাকিব আৰু যিসকলে মোৰ প্ৰথম ভিডিঅ'টি চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মোৰ আৰু ভাল ভাল ভিডিঅ' আপোনালোকে দেখা পাব আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ তেতিয়াহ'লে আজিলৈ আহিছোঁ সকলো ভালে থাকক হাঁহি থাকক নমস্কাৰ।